আজি অসম যুৱ পৰিষদ যোৰহাট জিলা সমিতিৰ সৌজন্যত আমাৰ ঢলাজানত এখন আমি অনুষ্ঠান পাতিলোঁ। সেই অনুষ্ঠানত আমাৰ ভেটেনেৰি ডিপাৰ্টমেণ্ট আছিলে, ফিছাৰী ডিপাৰ্টমেণ্ট আছিলে আৰু আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট আছিলে। তাৰে আমাৰ ভেটেনেৰি ডিপাৰ্টমেণ্টৰ ডিষ্ট্ৰিক্ট ভেটেনেৰি অফিচাৰ ৰিপুঞ্জয় চক্ৰৱৰ্তী ছাৰ আছিলেহি তাত। তাৰপিছত এই একচুৱেলি অনুষ্ঠানখন পতা আমাৰ বিশেষ কাৰণটো হৈছিলে কি, যে আমাৰ চৰকাৰৰ বিভিন্ন ধৰণৰ যোনবোৰ আঁচনি আছে সেই আঁচনিখিনি যাতে আমি ৰাইজক জনাব পাৰোঁ, কাৰণ এনেকুৱা বহুত মানুহ আছে আজিৰ দিনত যোনে সেই আঁচনিখিনিৰ কথা গম নাপায়। এতিয়া সেই আঁচনিখিনিৰ কথা গম পালে আজি নিবনুৱাসকল যিসকল আছে সেই আঁচনিৰ সুবিধা লৈ পেলাই তেওঁলোকে স্বাৱলম্বী হ'ব পাৰিব। অসম যুৱ পৰিষদৰ আমি এইটো প্ৰথম এটা ষ্টেপ হিচাপে লৈছোঁ। ভৱিষ্যতে আমি আগবাঢ়ি যাম, বিভিন্ন অঞ্চলত এনেকুৱা আৰু কাম কৰি যাম। এতিয়া য'ত আমি কৰিলোঁ ঢলাজানত আজি প্ৰগ্ৰামটো, আজি আমাৰ লগত যোৰহাট জিলাৰ উপসভাপতি যুৱ পৰিষদৰ মিণ্টু মহন্ত আছে, সেই জেগাটুকুৰা তেখেতৰে তেখেতৰ সৌজন্যতে একচুৱেলি গোটেই প্ৰগ্ৰামটো হৈছে। তেখেতৰ সহায় নহয় এটা আমি প্ৰগ্ৰামটো ইমান ধুনীয়াকৈ কৰিবও নোৱাৰোঁ। আৰু সভাত উপস্থিত আমাৰ যোৰহাট জিলাৰ অগপৰ সভাপতি আৰু যুৱ পৰিষদৰ সভাপতি সৌৰভ প্ৰাণ বৰা আৰু আমাৰ প্ৰণৱ মহন্ত ডাঙৰীয়াও আছিলেহি। তেওঁলোকেও কিছু বক্তা ৰাখিছে, ৰাইজক উৎকৃষ্ট উৎসাহিত কৰিছে সেই বক্তাখিনি ৰাখি পেলাই। সেইটো হিচাপতে আমি প্ৰগ্ৰামটো পাতিলোঁ আৰু আজি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।